हेलो एवरीवन मय पापू ब्लॉग चले आपन लोग स्वागतम जनाइसु अपन देखाबले चेष्टा कइसु एबे आमी कभर गान एटा बनाम मु लगेते आहिसे एया आपन लोग ल अति हुनकाले वीडियो तो पठियाम एने अलप शूटिंग चली आसे आपन लोग देखाइसु वीडियो तो আপোনালোকে যদি ভিডিওটো চাই ভাল পায় তেনেহ'লে আপুনি সাবস্ক্রাইব লাইক আৰু শ্বেয়াৰ কৰিব চক বিশ্ববোৰ দেখুৱাবলৈ মই চেষ্টা কৰিছোঁ এনেকুৱা লুং লুঙে ৰাস্তাত আমি ভিডিঅ'টো বনাবলৈ আহিছোঁ আপোনালোকে প্লিজ চাব চক ৰাস্তাটো চক কিমান কমেণ্টৰ কথা নকলা যে তৃষ্ণা আহা আমাৰ ভিডিঅ' শ্বুটিঙৰ মানে কভাৰ ভিডিঅ' কিছু অংশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ যদি সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে চাবলৈ বিচাৰে তেনেহ'লে মোৰ আসাম ভ্ৰমণ অসম চেনেলটোলৈ গৈ আপোনালোকে চাব পাৰিব আমাৰ এই কভাৰ ভিডিঅ'টো ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে আপোনালোকে তাত গৈ চাব পাৰিব ভিডিঅ'টো যদি চাই ভাল লাগে আপোনালোকে মোৰ আসাম ভ্ৰমণ অসম চেনেলটোলৈ সাবস্ক্রাইব এটা কমেন্ট লাইক আৰু শেয়াৰ কৰি দিব ধন্যবাদ বাই বাই।